হেল্ল' এভৰিৱান, আপোনালোক সকলোকে বহুত দিনৰ মূৰত মোৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ জনাইছোঁ স্বাগতম আৰু আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আমাৰ ইমান ভাল নহয়, গা বেয়া হৈ আছে যিহেতু, সেইকাৰণে আৰু ইমান দিন সেইকাৰণে ভ্লগ কৰিব পৰা নাই আৰু তেনেকৈ লাষ্ট ভিডিঅ' সেই দিল্লী যোৱা ভ্লগটোৱে দিছিলোঁ আৰু এতিয়া এনেকৈ ভিডিঅ' এইকেইদিনত দিয়া হোৱা নাই আৰু মাতো শুনি চাগে ধৰিব পাৰে যে পানী লগা ভাল হোৱাই নাই। আৰু এতিয়া মই আজি দেওবাৰ হ'ল, আজি মই এতিয়া চুলিত তেল লগাই আছোঁ যিহেতু আজি দেওবাৰ, মূৰটো ধুই দিব লাগিব, সেইকাৰণে আগতীয়াকৈ অকণমান আধা ঘণ্টামান আগতে এনেকৈ তেল লগাই লৈছোঁ। নাৰিকল তেলেই লগাইছোঁ, মই তেনেকৈ কেতিয়াবা এমাহ দুমাহৰ মূৰতহে তেল লগাওঁ, ৰেগুলাৰ তেল ইউজ নকৰোঁ। আপোনালোকে তেনেকৈ চুলি মোৰ সৰিছে, সেইকাৰণে আপোনালোকে কি কৰিলে ভাল হয় জনাবচোন। হেল্ল' গাইজ, এতিয়া চুলিত তেল চেল সানি আজৰি হ'লোঁ আৰু বহুত দিন তেনেকৈ ভ্লগ একো বনোৱা হোৱা নাই যিহেতু মোৰ গা একেবাৰে ভাল নাছিলে। লাষ্ট এই দিল্লীত যিটো ভ্লগ কৰিছিলোঁ ছেপ্টেম্বৰত, সেইটো ভ্লগেই মই অক্টোবৰত আপলোড কৰিছিলোঁ নেকি, পাহৰিছোঁ বাৰু। তেনেকৈ মিনি ভ্লগ এটা দুটা দি থকা হৈছিলে, এটা দুটা মানে তেনেকৈ বেছিও দিয়া নাই, একেবাৰে গা ভাল নহয়, জ্বৰ পানী লগা। তাৰপিছত মেইন বেমাৰটো হ'ল পিঠা খোৱা হৈছিলে, এই ছাইডটো গোটেই ইয়াৰ পৰা একদম এনেকৈ ফুলি গৈছিলে, ৰঙা হয়। এতিয়াও বাৰু অকণমান বিষটো আছেগৈ যিহেতু এসপ্তাহ হৈ গ'ল আৰু এইটো 6-7 দিন থাকিয়েই। মানে মই প্ৰথমবাৰৰ কাৰণে হৈছে যে মই আগতে গম পোৱা নাছিলোঁ, মই ভাবিছিলোঁ 3-4 দিনত ভাল হৈ যায়, কিন্তু আজি এতিয়া মোৰ যোৱা শনিবাৰেই হৈছিলে, আজি এতিয়া দেওবাৰ হ'লহি। এইখিনি তেনেকৈ হেঁচি দিলে অকণ বিষটো এতিয়াও অনুভৱ হয়, কিন্তু ইমান বাৰু নাই, কিন্তু এনেকৈ এইখিনি অকণমান ফুলি থকা টাইপত এতিয়াও আছে। তেনেকৈ আপোনালোকৰ কাৰ কাৰ হৈছে জনাব। মই বহুত বেছি শাস্তি খালোঁ, পিঠা দিলে 3 দিনৰ দিনাই দিলে, 4 দিনমানটোতো একো খাবই নোৱাৰিলোঁ। তেনেকৈ চুজি খিচিৰি তেনেকৈ পাতলীয়াকৈ খালোঁ। তাৰপিছত বাৰু ভাত অলপ অলপ খাওঁ, শনিবাৰৰ পৰা ভালকৈ ভাল পাইছোঁ আৰু মানে খাব পাৰিছোঁ, মুখখন মেলিব পাৰিছোঁ। এনেই মুখখন মানে মেলিব নোৱাৰি, সেইটোৱে দিগদাৰ। আৰু এতিয়া মুখখনৰ গোটেই অৱস্থা নাই, থ্ৰেডিং কৰিব হ'ল যিহেতু ওচৰত মই ইয়াত থ্ৰেডিং নকৰোঁ, ছুপাৰ মাৰ্কেটতে কৰোঁ। কাইলৈৰ পৰা আকৌ ডিউটি যাব লাগিব, কাইলৈ চাগে নকৰোঁ থ্ৰেডিং, পৰহিলৈ মানে কৰিম আৰু সময়টো যিহেতু ৰাতিপুৱা লৰালৰি হয় সেইকাৰণে। আৰু ভ্লগটো আপোনালোকে আজি ষ্টাৰ্ট কৰিছোঁ, মৰম দিব বুলি আশা কৰিছোঁ, স্কিপ নকৰাকৈ শেষলৈকে চাব। এতিয়া মই গাটো ধুই আজৰি হওঁ, যিহেতু তেল সানি থৈছোঁ মূৰত। তেনেকৈ মই স্কিন কেয়াৰ চুলিৰ যতন একোৱেই নলওঁ, সেইকাৰণে ভাবিলোঁ বহুত দিন তেল সনা নাই, আজি তেল অকণমান সানি দিওঁ। নাৰিকল তেল ইউজ কৰিছোঁ মই, সানি পেলাই এতিয়া আধা ঘণ্টামান হ'ব হৈছে আৰু এতিয়া মই গাটো ধুই লওঁ, আপোনালোকক লগ পাম। আৰু দুপৰীয়া কি বনাওঁ চাই লওঁ। কান্ধুলি মাছ আছে বাৰু অলপ, কালি আনিছিলে, কালি তেনেকৈ খালোঁ আৰু আছে। মই খাই খুব বেছি ভাল পাওঁ, কিন্তু মই তেনেকৈ জোলত দিলে খাই ভাল নাপাওঁ, মানে কাঁইটটো বেছি হয় যে, ফ্ৰাই কৰি তেনেকৈ খাবলৈ ভাল পাওঁ আৰু, কিন্তু মাহঁতে জোলত দিলে খায়। এতিয়া কি বনাওঁ জানো, আৰু পাচলি আজি যিহেতু দেওবাৰ আনিবগৈ লাগিব বজাৰৰ পৰা। আপোনালোকে ভ্লগটো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আৰু গা পা ধুই এয়া দেখিলোঁ ওচৰৰ খুৰীজনীয়ে টেঙা দিছিলে, আৰু এইটো বস্তু মোৰ খুবেই বেছি প্ৰিয়, কমলা টেঙা হওক, ৰবাব টেঙা হওক, আম হওক। এতিয়া সেয়া খাই লৈছোঁ, যিহেতু গা ধুই চাহ খাওঁ এনেই, কিন্তু টেঙা দেখি মই আজি টেঙাকৈ খালোঁ, কিন্তু চাহ নেখালোঁ। মই মানে বহুত বেছি ভাল পাওঁ এনেকৈ। আৰু ৰবাব টেঙাটো খাবলৈ খুব বেছি ভাল আছিলে, মিঠা আছিলে, কিছুমান ডেৰডেৰীয়া টাইপৰ থাকে, কিন্তু খাবলৈ বহুতেই বেছি ভাল আছিলে। এবাৰ খালোঁ বাৰু 4-5 দিনমান খালোঁ তেনেকৈ টেঙা, আৰু সঁচাকৈ খাবলৈ বহুত বেছি টেষ্টি আছিলে, বৰ মজা খাবলৈ। হাং মায়ে বুটলিব চাগে, মই নাযাওঁ, যাবলৈ এতিয়া গা পা ধুই আজৰি হ'লোঁ, ধনীতে টেঙা খালোঁ আৰু এতিয়া একাপ চাহ খাম। আৰু এইফালে দালি পাতি থৈছোঁ, আপোনালোকক দেখাইছোঁ ৰ'ব, একদম চিম্পুলকৈ বনাম আৰু কি বনাওঁ আপোনালোকক দেখাম বাৰু। আৰু সিদিনা মই এটা ৰেচিপি তেনেকৈ শ্বুট কৰি থৈছিলোঁ, তেনেকৈ দিয়া হোৱা নাই, এইটো ভিডিঅ'তে শেষত লগাই দিম, আপোনালোকে চাব। একদম বহুত বেছি টেষ্টি হৈছিলে খাবলৈ, সেইকাৰণে ভিডিঅ'টো শেষত মই লগাই দিম, আপোনালোকে চাব। আৰু এতিয়া দেখাইছোঁ ৰ'ব কি বনাইছোঁ। এইফালে দালি, মচুৰ দালি, বিলাহী আৰু এটা ডিম দি দিছোঁ, আমালৈ মাছ আছে যিহেতু, এইটো ভাইটিৰ কাৰণে দি দিছোঁ। আৰু এইফালে দাইলখিনি আধা সিজা হৈছে, এতিয়া সম্পূৰ্ণ পানী দি দিছোঁ, এতিয়া উতলিব, তাৰপিছত তেল মাৰি দিম। আৰু এইফালে নৰসিংহ পাত এনেকৈ আনি থোৱা হৈছে, এনেকৈ কুমলীয়া পাতো আছে, অকণমান ডাঙৰ পাতো আছে, বেছি নহয়। এইখিনি কি বনাওঁ আপোনালোকক দেখাম বাৰু। আৰু এইফালে এইখিনি আছে মাছ, কান্ধুলি মাছ 4 পিচমান আছে, এইখিনি ফ্ৰাই কৰি দিম আৰু অকণমান গৰমাই দিম। আৰু এইফালে এইখিনি, আৰু এই ৰুটি থাকি গ'ল, ৰাতিপুৱা বনোৱা হৈছিলে, ৰাতিপুৱা চাহ আৰু ৰুটি খালোঁ।
আৰু এতিয়া মই চাহ একাপ ধুনীয়াকৈ বনাই লওঁ তাৰপিছত আপোনালোকক লগ পাম বেটাৰী 20% আছে যিহেতু লাইট নাই লাইটটো কাটি থৈছে আহিব বাৰু আৰু এতিয়া চুলিখিনি কেপেন এডাল মাৰি ল'লোঁ যিহেতু ভাত বনাই আছোঁ পাকঘৰত সেইকাৰণে চুলি কৰিব পাৰে আৰু আধা শুকোৱা হৈছে শুকাইছে আৰু এতিয়া চাহ একাপ বনাই খাই লওঁ আপোনালোকে ব্লগটো স্কিপ নকৰাকৈ শেষলৈকে চাব একেবাৰে শেষত ডিমৰ যিটো ৰেচিপি আছে সেইটো আপোনালোকে চাবলৈ পাব আৰু এইফালে অকণমান গাখীৰ আছে গাখীৰ চাহকে অকণমান বনাই লওঁ এতিয়া চাহ পাতি থৈছোঁ আৰু ইফালে পানী ভৰাই থোৱা আছে দালিত দিবৰ বাবে আৰু এতিয়া এইখিনি বনাবৰ কাৰণে এইখিনি পকৰা টাইপত বনাম সেইখিনি বনাবৰ কাৰণে বেটাৰখিনি ৰেডি কৰিলোঁ আপোনালোকে চাব ৰেচিপি নিদিওঁ তেনেকৈ সেইদিনা কৰা যিটো ভিডিঅ' সেইটোকে লগাই দিম লাষ্টত এতিয়া চিম্পুলকৈ বনাম আপোনালোকে চাই থাকিব হেল্ল' গাইছ এতিয়া ভাত বনাই হৈ গ'ল ৰেডি হৈ গ'ল কি বনালোঁ আপোনালোকক দেখাম বাৰু আপোনালোকে চাই থাকিব ব্লগটো যিহেতু পানী লাগি আছে এতিয়া অকণমান ৰৈ লৈছোঁ আৰু এইফালে দুপৰীয়া সাজত আছিলে এপিচ নেমু ধুনীয়াকৈ সজাই লৈছোঁ আৰু এইফালে নৰসিংহ বেচন দি বনোৱা পকৰা টাইপত বনাইছিলোঁ সেয়া আৰু এইফালে পোৰা আলু পিটিকা লগত ধনিয়া পাত দি দিছোঁ যিহেতু নতুন ধনিয়া ওলাইছে আৰু মাছৰ লগত জলফাই পিটিকা আৰু এইফালে চিম্পল দালি আৰু এইফালে হ'ল কান্ধুলি মাছ ফ্ৰাই আৰু এনেকৈ কান্ধুলি মাছ ফ্ৰাই কৰি খাই মই খুব বেছি ভাল পাওঁ আৰু জলফাই আৰু মাছ পোৰা এনেকৈ পিটিকা কৰি খাব বহুত বেছি ভাল লাগে আৰু যিটো ৰেচিপি কথা কৈছিলোঁ সেইটোৰ বাবে বাদাম মাছালা বাদাম এগ মছলা কাৰী সেইটোৰ বাবে মই পিঁয়াজ দুটা এনেকৈ কাটি লৈছোঁ আৰু পকা বিলাহী দুটা লৈছোঁ আলমণ্ড আৰু কাজু লৈছোঁ আপোনালোকে আলমণ্ড নল'লে কাজুও দিব পাৰে আৰু ভজা বাদাম লৈছোঁ মই ওচৰত বাদাম কম আছিল কাৰণে আলমণ্ডো মিক্স কৰি দিছোঁ আৰু গোটা ধনিয়া জিৰা আৰু পাঁচফোৰণ অকণমান দিছোঁ লগতে নহৰু দিছোঁ আৰু আদা দিছোঁ আদা নহৰুতকৈ অকণমান কমাই দিব আৰু কচুৰি মেথি দিছোঁ এতিয়া গোটেইখিনি এইখিনি মই ধুনীয়াকৈ মিক্স কৰি ভাজি ল'ম আৰু কি দিছোঁ আপোনালোকে কম পৰিমাণে যদি বনাই কম বেছ কৰিব পাৰে আৰু এইফালে দুটা ডাঙৰ চাইজৰ পিঁয়াজ মই এনেকৈ স্লাইচ কৰি কাটি লৈছোঁ আৰু এইফালে যিহেতু ডিম বাদাম মছলা কাৰী বনাম ডিমটোতো লাগিবই আৰু ডিম আৰু আলুখিনি মই প্ৰথমতেই বইল কৰি এক্সট্ৰাকৈ ৰাখি থৈছিলোঁ সেইখিনি দেখাই থকা নাই আৰু এইফালে মই এতিয়া কেৰাহী পাতি দিলোঁ আৰু মই এতিয়া যিখিনি পিঁয়াজ নহৰু মছলাখিনি সেইখিনি এতিয়া মই ঘিউ 2 চামুচ দি পেলাই ইয়াতে এতিয়া ভাজি ল'ম মই এতিয়া কেৰাহীত 2 চামুচ ঘি দিছোঁ আৰু আপোনালোকে যদি ঘি নাখায় তেনেহ'লে বাটাৰো দিব পাৰে যদি বাটাৰ নাখায় ৰিফাইন তেলো দিব পাৰে কিন্তু মিঠাতেল ইউজ নকৰিব ঘি বা বাটাৰ দিলে বেছি ভাল হয় এতিয়া ঘিখিনি দিয়াৰ পিছত মই প্ৰথম এতিয়া গোটা মছলাখিনি দিম কাজু কিচমিচ নাই দিয়া কাজু দিম বাদাম দিম ধনিয়া গোটা ধনিয়া পাঁচফোৰণ গোটা জিৰা সেইখিনি মই আগতীয়াকৈ দি ল'ম আৰু আপোনালোকে শুকান জলকীয়া দি দিব আমাৰ ঘৰত যিহেতু মা অকণমান পেটৰ অসুখ আছে সেইকাৰণে মই শুকান জলকীয়া দিয়া নাই কিন্তু আপোনালোকে শুকান জলকীয়াটো স্কিপ নকৰিব সেইটো দিলে আৰু বেছি টেষ্টি লাগে খাবলৈ আৰু এইফালে মই এতিয়া প্ৰথম বাদাম ধনিয়া জিৰা নহৰু আদা পিঁয়াজ বিলাহী সকলোখিনি দি মই এইখিনি এতিয়া ভাজি ল'ম আপোনালোকে ব্লগটো স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকক তেতিয়া গম পাব আৰু একেবাৰে শেষত কচুৰি মেথিও দি দিছোঁ ইয়াৰ লগতে আপোনালোকে কচুৰি মেথি ইয়াত নিদিয়াকৈও পাৰে কিন্তু এনেকৈ দি দিবচোন বহুত বেছি টেষ্টি লাগে খাবলৈ কিছুমানে মেথি গুণটো ভাল নাপায় কিন্তু মই বিৰাট বেছি ভাল পাওঁ এতিয়া গোটেইখিনি মিক্স কৰি 10 মিনিটমান ভাজি ল'ম গোটেইখিনি ব্ৰাউন কালাৰ হোৱা টাইপৰলৈকে অকণমান মানে কেঁচা গোন্ধটো যাব লাগিব আৰু পিঁয়াজ আদা নহৰু যিহেতু কেঁচা গোন্ধ এটা থাকে সেইটো থাকিলে ভাল নালাগে আৰু এইটো মই ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছিলোঁ খাবলৈ বহুত বেছি টেষ্টি হৈছে আৰু এইটো ৰেচিপি মই ৰিম্পী ফুকন মাইনা বাৰ ভিডিঅ'ত চাইছিলোঁ তেতিয়া বনোৱা তেনেকৈ নহ'লে কিন্তু এতিয়া তেনেকৈ মই সিদিনা ভিডিঅ'টো চাই আছিলোঁ আগৰ ভিডিঅ'ত তেতিয়া ওলাওঁতে দেখি বহুত বেছি মানে টেষ্টি লাগিলে দেখাত মই ভাবিলোঁ এবাৰ ট্ৰাই কৰি চাওঁ আৰু বায়ে যদি ভিডিঅ'টো চাই আছা তেনেহ'লে কমেণ্ট এটা কৰি দিবা আৰু তেওঁ যেতিয়া বনাইছিলে মানে কৈছিলে বহুত বেছি টেষ্টি হৈছিলে ভিডিঅ'টো দিয়া বাৰু 2 বছৰমান হ'ল কিন্তু মই আজি ট্ৰাই কৰিলোঁ সঁচাকৈ খাবলৈ বহুত বেছি টেষ্টি হৈছিলে সেইকাৰণে আপোনালোকেও এবাৰ ট্ৰাই কৰিব যদি আলহী আহে তেনেকৈ মাছ মাংস কোনোবাই যদি নাখায় তেনেহ'লে আপোনালোকে এইটো ৰেচিপি বনাই খুৱাব বহুত বেছি ভাল পাব খাবলৈ আৰু এইফালে কথা কৈ থাকোঁতে মই এইখিনি হৈ গ'ল ফ্ৰাই কৰা হৈ গ'ল আপোনালোকে দেখিছে এনেকুৱা হওঁতে আপোনালোকে নমাই দিব আৰু এতিয়া এইখিনি ঠাণ্ডা হোৱাৰ পিছত মিক্সি বাতি এটাত স্মুথ পেষ্ট এটা বনাই ল'ব আৰু এয়া মোৰ পিছা হৈ গ'ল আৰু যদি আপোনালোকে জ্বলা বেছিকৈ খায় কেঁচা জলকীয়া লগতে দি দিব পাৰে মই তেনেকৈ কেঁচা জলকীয়া দিছিলোঁ কিন্তু দেখাবলৈ আপোনালোকক নহ'লে তেনেকৈ মানে কেমেৰাটো অফ হৈ থাকিলে আপোনালোকে কেঁচা জলকীয়া 2টা দি দিব যদি জ্বলা নাখায় তেনেহ'লে জ্বলা তেনেকৈ মিক্সিত পিচি নিদিব পাৰে লাষ্টত দি দিব আৰু এতিয়া
এতিয়া যিখিনি পিঁয়াজ মই স্লাইচ কৰি থৈছিলোঁ সেইখিনি ৰিফাইন অকণমান দি এতিয়া গল্ডেন ব্ৰাউন হোৱালৈকে এনেকৈ ভাজি ল'ম। এইখিনি এক্সট্ৰাকৈ যেতিয়া মই গ্ৰেভি বনাম তেতিয়া দিম। এইখিনি লাগিব, এইটো স্কিপ নকৰিব, এইটো খাবলৈ বহুত বেছি তেতিয়া টেষ্টি লাগে। এইখিনি গল্ডেন ব্ৰাউন হৈছে আৰু অকণমান দেৰি ভাজিলে মোৰ পিঁয়াজখিনি ভজা হৈ যাব। আৰু পিঁয়াজ ফ্ৰাই কৰি ৰখা কেৰাহীখনতে তেল অকণমান ৰৈ গৈছিলে, সেইখনতে বইল কৰি ৰখা ডিম আৰু আলুখিনি অকণমান কাশ্মীৰী ৰেড চিলি পাউডাৰ, হালধি আৰু নিমখ অকণমান দি মই প্ৰথমতে ফ্ৰাই কৰি লৈছোঁ। তেনেকৈ ডিমটো যদি ৰঙচুৱা হয় মই তেতিয়া খাই মানে বেছি ভাল পাওঁ। এতিয়া ডিমখিনি ফ্ৰাই কৰা হৈ গ'ল। এতিয়া একেখন কেৰাহীতে মই আলু যিখিনি বইল কৰি থৈছিলোঁ সেইখিনি অকণমান ফ্ৰাই কৰি ল'ম। তেতিয়া মানে আলুটো ভাঙি নাযায়, তেতিয়া গোটা গোটা হৈ থাকে। আৰু ডিমৰ জোল হওক মাংস হওক মই আলুহে খাই বেছি ভাল পাওঁ, সেইকাৰণে আলু দি দিছোঁ। যদি আপোনালোকে আলু নাখায় তেনেহ'লে আলুটো স্কিপ কৰিব পাৰে, আলু নিদিয়াকৈও বনাব পাৰে, কিন্তু যিসকলে আলু খাই ভাল পায় সেইসকলৰ কাৰণে দি দিব পাৰে। আৰু আলু আৰু ডিম ফ্ৰাই কৰা কেৰাহীখনতে আৰু অকণমান তেল দিছোঁ, বেছি তেল দিয়া নাই, আপোনালোকে দেখিছে। এতিয়া যিখিনি পেষ্ট বনাই থৈছিলোঁ সেইখিনি মই দি দিছোঁ। আৰু আপোনালোকে যদি গোটা গৰম মছলা তেলত দিওঁ বুলি ভাবে দিব পাৰে। মই তেনেকৈ গোটা গৰম মছলা নাই দিয়া, একেবাৰে শেষত তেনেকৈ মানে গুড়ি পাউডাৰ তেনেকৈ ছটিয়াই দিম, আপোনালোকে চাই থাকিব। আৰু এতিয়া এইখিনি ধুনীয়াকৈ মই ভালদৰে মিক্স কৰি ল'ম। আৰু পেষ্টখিনি দিয়াৰ পিছত আপোনালোকে গেছটো একদম ল' কৰি ৰাখিব, নহ'লে এইখিনি চিটিকি পৰি যোৱা চান্স থাকে, যিহেতু গ্ৰেভি টাইপত হৈ থাকে। আৰু এইখিনি এতিয়া মই ঢাকি পেলাই 15 মিনিটমানৰ কাৰণে মাজে মাজে লৰাই থাকিম, নহ'লে তলত লাগি ধৰিব। 15 মিনিটৰ কাৰণে মই এইখিনি এতিয়া ভাজি থাকিম। আৰু মছলাখিনি 5 মিনিটমান ভজাৰ পিছতে মই ইয়াত এতিয়া গৰম মছলা, হালধি, নিমখ আৰু কাশ্মীৰী মিৰ্চ পাউডাৰ দি দিছোঁ। আৰু এইখিনি এতিয়া মই ধুনীয়াকৈ গেছটো ল' কৰি ধুনীয়াকৈ ভাজি থাকিম। আৰু এতিয়া এইখিনি ভাজি হোৱাৰ পিছত 15 মিনিটৰ পিছত মই এতিয়া কেঁচা জলকীয়া 3টা ফালি ফালি দি দিছোঁ। আৰু এইখিনি 2 মিনিটৰ কাৰণে ঢাকি থৈ দিম। ঢাকি থোৱাটো ভিডিঅ'টো কেমেৰাটো অফ হৈ থাকিলে সেইকাৰণে দেখাবলৈ নহ'লে, তেতিয়া স্মেলটো গ্ৰেভিখিনিত ধুনীয়া হৈ যায়। আৰু এতিয়া 15 মিনিট হৈ গ'ল মোৰ। আৰু এতিয়া যিখিনি মই ফ্ৰাই কৰি পিঁয়াজ ৰাখিছিলোঁ এতিয়া গ্ৰেভিখিনিত মই সেইখিনি দি ধুনীয়াকৈ মিক্স কৰি ল'ম। আৰু পিঁয়াজখিনি দিয়াৰ পিছতে এতিয়া ফ্ৰাই কৰি ৰখা আলু আৰু ডিমখিনি দি দিছোঁ। এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম ধুনীয়াকৈ। গ্ৰেভিখিনিত ডিমখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। মন কৰিছেনে আপোনালোকে, মই এতিয়ালৈকে পানী এটোপালো দিয়া নাই, যিহেতু গেছটো মই একদম ল' কৰি ৰাখিছোঁ। সেইটো আপোনালোকে নাপাহৰিব, গেছটো একদম ল' কৰি ৰাখিব। আৰু যিখিনি ফ্ৰাই পিঁয়াজ আৰু অকণমান আছিলে সেইখিনি মই একেবাৰে শেষত এতিয়া দি দিছোঁ। গোটেইখিনি এতিয়া মই ভালদৰে মিক্স কৰি ল'ম। তাৰপিছত ইয়াত মই গৰম পানী এড কৰিম, আপোনালোকে ভিডিঅ'টো চাই থওক তেতিয়া গম পাব। আৰু ঠাণ্ডা পানী ইয়াত ইউজ একেবাৰে নকৰিব, যেতিয়া ডিমৰ গ্ৰেভি বনাই থাকিব তেতিয়া ছাইডতে গৰম পানী তুলিয়ে থ'ব। আৰু ইয়াত এতিয়া বাটাৰৰ তেনেকৈ 2 চামুচ দিছিলোঁ, এচামুচ দিয়াৰ মই দেখাবলৈ হ'ল, কিন্তু বাকী চামুচটো ভিডিঅ' তেনেকৈ অফ হৈ থাকিলে, যিহেতু মই নিজেই ভিডিঅ' কৰোঁ। এতিয়া বাটাৰ দি পেলাই মই ধুনীয়াকৈ আকৌ এতিয়া মিক্স কৰি ল'ম। মই ইয়াত ঘি, বাটাৰ, ৰিফাইন 3টাই ইউজ কৰিছোঁ, আপোনালোকে যদি যিকোনো এটা থাকে এটা ইউজ কৰিলেও হ'ব। আলু আৰু ডিমখিনি দিয়াৰ 5 মিনিটৰ পিছতে মই এতিয়া ইয়াত উতলা গৰম পানী দিছোঁ। আপোনালোকে গ্ৰেভিটো নিজৰ হিচাপত আপোনালোকে কম বেছি কৰিব পাৰে। মই যিহেতু ভাতৰ লগত সানি সানি খোৱা টাইপত দিম, আৰু পানীটো মই এতিয়া যিমান দিছোঁ তাৰ আধাহে থাকিবগৈ, যিহেতু শুকাবলৈ দিম। আলু আৰু ডিম গোটেইখিনিটোতো বইল হৈ আছেই, জাষ্ট পানীটো শুকাবৰ কাৰণে মই এতিয়া গেছটো ফুল ফ্লেমত দি এতিয়া এইখিনি উতলিবৰ কাৰণে দিম। আৰু শেষত একেবাৰে মই কেঁচা জলকীয়া দিছিলোঁ, যিটো দেখাবলৈ নহ'লে। আৰু এয়া আমাৰ ডিমৰ জোল ৰেডি হৈয়ে গ'ল, বেলেগ একো নাই। পানী দিয়াৰ পিছত 10 মিনিটমান ফুল ফ্লেমত দি উতলাব, আৰু যদি বেছি ডাঠকৈ খায় আৰু অকণমান বেছিকৈ উতলাই দিব। আৰু এয়া মই ধুনীয়াকৈ বাঢ়ি ল'লোঁ ডিমৰ কাৰী, ডিম বাদাম মাছালা কাৰী। বহুত বেছি টেষ্টি হৈছিলে, আপোনালোকে এবাৰ ট্ৰাই কৰিব। আৰু আলহী আহিলে এইটো বনাই খুৱাব, একদম বহুত বেছি ভাল পাব।